Rajor Suke Kune Hipaise, Boom of Yar Dalal Raj. Unoponsas Bigabumi, Dalalire Bikri, Poyankor Tito Fadil. Satinota Hongramir Soy Hontanok, Mrito de Huai, Bihal Homputti Lunton. Kut Prohakonor Hohozugita Hua, Poyanok Zaliati Birute, Horopol Etiporia. এবিঘা দুবিঘা নহয় 48 বিঘা কই ভূমি ভুয়া নামজারিৰে বিক্ৰী হোৱাৰ ভয়ংকৰ তথ্য ফাদিল কৰি এগৰাকী প্ৰয়াত স্বাধীনতা সেনানীৰ ভুক্তভোগী পৰিয়ালে মেলিলে মুখ 90 বছৰ উৰ্ধৰ আইতাৰ চকুত চকুপানী কান্দি কান্দি বৃহত অনিয়ম ফাদিল কৰি ভুক্তভোগীৰ প্ৰাৰ্থনা বৰ দুখ লাগিছে কি আজি এনেকে থিয় হ'ব লগাছে আমাৰ ভতিজাৰ লগত আমাৰ কেতিয়াও কাজিয়া লগা নাই আমি সদায় কথাই পাতি থাকোঁ তথাপি তাহাঁতে এবাৰো কোৱা নাই যে আমি এনেকৈ প্লেন কৰিছোঁ যে মাটি বাৰীখিনি এনেকৈ আমি ল'ম হেৰি কৰিম আমাকতো ক'ব লাগিছিলে আমাৰ পৰা ন' অবজেকশ্যন লোৱা নাই মৰিগাঁও জিলাৰ জাগিৰোডৰ বৃহৎ ভূমি ভুৱা নামজাৰিৰে বিক্ৰী নগাঁৱৰ স্বাধীনতা সংগ্ৰামী হলধৰ ভূঞাৰ সম্পত্তি লুণ্ঠনৰ অভিযোগ অসমৰ স্বাধীনতা সংগ্ৰামৰ সেনানী এইগৰাকী হলধৰ ভূঞাৰ এই দুই কন্যাসহ পৰিয়ালৰ অভিযোগ মৰিগাঁও আৰু নগাঁও জিলা প্ৰশাসনৰ দুৰ্বলতাৰ বাবেই আত্মীয়ই মাৰিলে বুকুত কুঠাৰ 40 কোটি মূল্যৰ ভূমিক লৈ প্ৰস্তুত হৈছিল ভুৱা মৃত্যুৰ প্ৰমাণপত্ৰ নগাঁৱৰ ৱাৰ্ড কমিশনাৰ অৰূপ বৰদলৈৰ বিৰুদ্ধে অভিযোগৰ আঙুলি এই মুকুট ভূঞা জিয়াই থকালৈকে এই বস্তুবিলাক মাটি বাৰী সম্পত্তিখিনি তেখেতসকলৰ লগত তেওঁলোকে মিলামিৰে নিজৰ ভিতৰত ভাগ বতৰা কৰি পেলাই দিয়াৰ কথা চলি আছিল কিন্তু তেখেতৰ আকস্মিক মৃত্যুৰ পিছতেই এই তিনিগৰাকী ভতিজাই তেখেতৰ অনুপস্থিতি আৰু যিহেতু বাকী সকলো লোক বাহিৰত থাকে আৰু মৰিগাঁৱত তেওঁলোকৰ নামলৈ মাটিটো নামজাৰি কৰি ল'লে মানে মিউটেশ্যন প্লাছ মিউটেশ্যন কৰাৰ পিছতো বিক্ৰীও কৰি দিলে বৃহৎ ভূমি ৰাখি এটা দালাল চক্ৰৰে মিলি ভুৱা প্ৰমাণপত্ৰৰ অধীনত মৰিগাঁৱৰ তদানীন্তন ৰাজহ বিষয়া মৈত্ৰী মৰাণে দিছিল এই ভূমি বিক্ৰীৰ অনুমতি ভুৱা প্ৰমাণপত্ৰৰে নৰ্থ ইষ্ট ফাৰ্মিং নামৰ এটা প্ৰতিষ্ঠানক বিক্ৰী কৰা এই ভূমিক লৈ এতিয়া সৃষ্টি হৈছে বিতৰ্কৰ মিত্ৰদেৱ ভূঞাৰ তিনি কন্যাই বৃহৎ ভূমি বিক্ৰী কৰাৰ অভিযোগ মৰিগাঁৱত তিনিখনকৈ এজাহাৰ দাখিলৰ পিছতো আৰক্ষীৰ ৰহস্যজনক স্থিতি আমি যদি পেটিশ্যন দিছোঁ ডিচি অফিচত চাৰ্কল অফিচত থানা চবতে দিছোঁ কিন্তু কোনেও সদুত্তৰ দিয়াই নাই আজিলৈকে আজি 4-5 মাহ হ'ল প্ৰকৃত উত্তৰাধিকাৰীসকলৰ মাজত ভাগ কৰাৰ চৰকাৰী দায়িত্ব সোনকালে ল'বলৈ অন্তৰৰ পৰা বিনম্ৰ অনুৰোধ কৰিলোঁ মুঠতে অন্ত পৰা নাই দালাল ৰাজ মাটিৰ বিয়াগম নামজাৰি কেলেংকাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযানৰ সময়তে মৰিগাঁও নগাঁৱত ঘটা এই বৃহৎ জালিয়াতিৰ কাণ্ডত ন্যায় পাবনে স্বাধীনতা সংগ্ৰামী হলধৰ ভূঞাৰ দুই কন্যাৰ পৰিয়ালে হ'ব সময়ত স্পষ্ট গুৱাহাটীৰ প্ৰদীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট